যদি সুনীলৰ আত্মা নহয়ে তেতিয়াহলে এইটো পাতিকি লাভ আছে বুলি এনেধৰণে তেখেতলোকে ভাবি ললে। আৰু ভাবি লোৱাৰ কাৰণে আমি দূৰৈৰ পৰা যিসকল আহিলো তেওঁলোকে ভাবিলো যে ইয়াৰ মানুহে যেতিয়া ভয় খাইছে আমি সেইকাৰণে এইটো অনুষ্ঠান আজি বাতিল কৰিলো। সুনীল গগৈ যি হত্যা হল বুলি ভাবিছিলো সেই হত্যা আধাৰতে আমি ঢকুৱাখানা মহকুমা মহিলা সমিতিৰ সৌজন্য আৰু এই অঞ্চলৰ পুৰুষ মহিলা সকলোৰে সহযোগত আজি ৰাজহুৱা আদ্য শ্ৰাদ্ধ আমি পাতিছিলো। ৰাজহুৱা আদ্য শ্ৰাদ্ধ আমি সকলো সম্পূৰ্ণ যোগাৰ কৰিলো। যোগাৰ কৰাৰ পাছত যোৱাকালি এটা ব্ৰেকিং নিউজ আহিলে যে এই মৃতদেহটো ডি এন এ টেষ্টৰ ৰিপৰ্ট আহি পোৱা নাই যদিও হয়তো আহি পাবহি। আৰু এইটো জাহাংগীৰ বোলা এজন মিস্ত্ৰী বুলি যেতিয়া ব্ৰেকিং নিউজটো আহিলে অহাৰ লগে লগে এই ঠাইৰ মানুহবোৰে অলপমান কি হ'ল ভয়ত যদি সুনীলৰ আত্মা নহয়ে তেতিয়াহলে এইটো পাতিকি লাভ আছে বুলি এনেধৰণে তেখেতলোকে ভাবি ললে। আৰু ভাবি লোৱাৰ কাৰণে আমি দূৰৈৰ পৰা যিসকল আহিলো তেওঁলোকে ভাবিলো যে ইয়াৰ মানুহে যেতিয়া ভয় খাইছে আমি সেইকাৰণে এইটো অনুষ্ঠান আজি বাতিল কৰিলো। যদিও ইয়াতে আমাৰ ব্ৰহ্মকুমাৰী ঐশ্বৰীয় বিশ্ববিদ্যালয়ৰ পৰা আমাৰ মাতাজীসকল আহিলে লখিমপুৰৰ পৰা আৰু তেখেতলোকৰ সহযোগত আমি এখন ধৰ্মসভা আলোচনা কৰিলোঁ আৰু মৃতকৰ পৰিয়ালৰ সদগতিৰ অৰ্থে তেখেতলোককো আমি ইয়ালৈ আমন্ত্ৰণ জনাই আনিলোঁ এই ৰাজহুৱা ভৱনলৈকে। আৰু ইয়াৰ পাছতে আমি যি মানে আজি অনুষ্ঠানটোৰ কাৰণে আমি যিবোৰ বস্তু ইতিমধ্যে বজাৰ সমাৰ কৰিলোঁ সেইখিনি কেনেধৰণে কি কৰিম সেই লৈ এটা আমি আলোচনাত বহিম। আৰু ইয়াৰ পাছত যদি কিবা আমি আৰু মানে আগবাঢ়ি যাবলগীয়া পৰিৱেশ পৰিস্থিতি থাকে সেই লৈ আমি সকলোৱে আগবাঢ়ি যাবলৈ চেষ্টা কৰিম বুলি ভাবিছোঁ। আৰু এইটো যদিহে সুনীলৰ মৃতদেহ নহয় যদি জাহাংগীৰৰ হয় তেতিয়াহ'লে আমি অসম চৰকাৰক বা পুলিচ প্ৰশাসনক এটাই অনুৰোধ জনাম যে সুনীল ক'ত আছে সুনীলক আমাক বিচাৰি দিব লাগে। সুনীল যদি মৰিছে মৰা দেহটো আমাক দিয়ক আৰু যদি মৰা নাই জীয়াই যদি আছে জীয়াই থকা সেই সুনীলটোক আমাৰ মাজত আনি দিয়ক। তেতিয়া আমি কি ক'ম আমি ঢকুৱাখানা ঢকুৱাখানা বুলি মই ক'বলৈ নাযাওঁ সমগ্ৰ অসমবাসীয়ে মানে এটা সন্তুষ্টি এইকাৰণে লাভ কৰিব যে অসমৰ কোনো ঠাইতে এনেকুৱা এটা জঘন্য হত্যাকাণ্ড এতিয়ালৈকে হোৱা নাই। হত্যাকাণ্ড হৈছে যে আধা অংশ কাটি নি বাকী অংশ জ্বলাই দিয়া হত্যাকাণ্ডটো হোৱা নাই বুলি সিদিনা ডি জি পি মহোদয়ে আমাৰ আগত অৱগত কৰিলে। সেইকাৰণে আজি আমাৰ এই সভাখন ইমানতে স্থগিত আমি ৰাখিলোঁ অনুষ্ঠানটো। ডি জি পি মহোদয়ে কালি যিটো ভাষ্য তেওঁ এটা কথাই ক'লে যে আমি দুগুণতকৈ বেছি আগবাঢ়ি আছোঁ যদি ডি এন এ ৰিপৰ্টটো আহি পায় তেতিয়াহ'লে আমি কি মানে দুৰন্ত গতিত আগবাঢ়ি যাবলৈ আমি সক্ষম হওঁ। সেই কথাটোৱে আমাক আশ্বস্ত কৰিছে যিহেতুকে আমি সুনীলৰ কিবা এটা আমি ক্লু পাবলৈ মানে সক্ষম হ'ম আৰু পৰিয়ালটোকো আমি কিবা এটা দিবৰ কাৰণে সক্ষম হ'ম। মই এই বাতৰিটো গ্ৰহণযোগ্য আছে বুলি এইকাৰণে নকওঁ, যদিহে গ্ৰহণযোগ্য আছে বুলি মই ভাবোঁ তেতিয়াহ'লে আমাৰ ঢকুৱাখানা লখিমপুৰ এইসকল সংবাদ মাধ্যমৰ মানে সংবাদদাতাকলৈ গ'ল তেওঁলোকে এইটো যদি বজাবলৈ ক'লেহেঁতেন তেতিয়াহ'লে মই ভাবিব পাৰিলোহেঁতেন যে আমাৰ সংবাদদাতাসকলে এইখিনি আগবঢ়াই দিছে কাৰণেই গুৱাহাটীৰ পৰা এই সংবাদটো মানে মই কৈছোঁ যে সম্পূৰ্ণ এটা ফেক। যদি হয় সুনীলৰ ডি এন এ টেষ্ট কৰাৰ পাছত সুনীলৰ যদি নহয়ো সেইটো বেলেগ কথা, কিন্তু এতিয়া মই যিটো ভাবোঁ এইটো মানে সম্পূৰ্ণ ফেক এটা দিছে আৰু য'ত আমাক কি কব মটিভেটেড কৰিবলৈ বিচাৰিছে যে সুনীলৰ টেষ্টটো তল পৰা কি সুনীলক আমি বেলেগভাৱে আগবঢ়াই লৈ যাওঁ আৰু যিসকলক আমি দাগী অপৰাধী বুলি ভাবিছোঁ তেওঁলোক আমাৰ পৰা বাচি যাওঁ। মোৰ এটা নিজৰ সন্দেহ, মই সন্দেহটো কৈছোঁ, মই ক'বলৈ এইটো যোৱা নাই যে বেলেগে কৰিছে সুনীলক দিবলৈ গৈছে এইটো মই ক'বলৈ যোৱা নাই, কিন্তু মোৰ যিটো সন্দেহ যে আজি 14 দিন মানে 15 দিনলৈ 14 দিনলৈকে গোটেইটো সুনীলৰ সপক্ষে গৈ সুনীলৰ মৃতদেহ সুনীলৰ কিবা এনেকৈ গৈ থাকিলে, কিন্তু কালি 15 দিনৰ দিনা এইটো কেনেকৈ গুৱাহাটীৰ পৰা এই বাতৰিটো আহিব পালোঁ এইটোৰ ওপৰত আমাৰ সন্দেহ এটা আছে, মোৰ নহয় ঢকুৱাখানাবাসী। ধন্যবাদ।